প্লিজ প্লিজ আপোনালোক অকমান বাহির হৈ যাওক কিন্তু কিয় ইয়াৰ দেউতা খাইলি এডুকেটেড আৰু তেখেতে যদি তোমাৰ পঢ়া শুনা নাই বুলি গম পায় মই বহুত লাজ পাম মা আপোনাৰ ঘৰত কিবা প্ৰবলেম চলি আছে নেকি নহলে মাকে এনেকুৱা ৰিয়েক্ট কিয় কৰিব অনুৰাধিনী উপভোগ কৰক আজি নিশা 8:30 বজাত আৰু 10:30 বজাত।